বহুত দিনৰ আগতে মোৰ মানে কেলাইত আজিও চেভ আছে সেই ভিডিঅ'টো, আমাৰ দায়াজনে দিছিলে। আচলতে মানে সেই ভিডিঅ'টো হৈছে পকা মিঠাতেল, যিটো আমি পকা মিঠাতেল বুলি কওঁ। সেই মিঠাতেল ঘৰতে পেৰা কেনেদৰে পেৰে মানে সেই ভিডিঅ'টো ৰাখি থোৱাভাগে আছে। আজি ভাবিলোঁ মই আপোনালোকৰ মাজলৈ আগবঢ়াই দিয়াটোৱে ভাল হ'ব। কেতিয়াবা হয়তো ডেলিট হৈ যাবলৈও আছে, ভাবিলোঁ মই ইউটিউবত দি থোৱাটো ভাল হ'ব। আজিকালি ল'ৰা ছোৱালীয়ে মানে কেনেদৰে পাৰে কি কৰে এইবিলাক বুজি চুজি নাপায় আৰু দেখাই নাই। আৰু আমি আগতে দেখিছিলোঁ, মনত আছে সৰুকালতে মামাহঁতৰ ঘৰত পেৰে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকক? আশা কৰোঁ আপোনালোকক ভাল, মোৰো মজা। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কেনেদৰে পেৰে মজাকৈ আপোনালোকে চাওক। গাইজ, এটা কথা ক'ব লাগিব, ইমানো সহজ নহয় পকাতেল পেৰাটো, আৰু ইয়াৰ গুণাগুণটো কথা আৰু ক'বলগীয়া নাই। যিসকলে জানে নিশ্চয় জানে, আৰু নজনাসকলক এই ভিডিঅ'টো গম পাই যাব। আৰু এইটো সৰিয়হখিনি কি কৈছে, দুকুলিখিনিত এইখিনিত ঢেঁকীত খুন্দিলে, ঢেঁকীটো কথাটো আপোনালোকক ক'বলগীয়া নাই, নিশ্চয় গম পায় আৰু অসমীয়া মানুহ কি। আৰু এইফালে এই সৰিয়হখিনি চফা থপা কৈ পূৰা পানীত ধুই মেলি আৰু ইয়াত পানী দিছে, খুন্দি লৈ পিনি অলপ তৈয়াৰ আছে, যিটো জোখ দিব জোখত দিব লাগে। আৰু এতিয়া চোৰ এটা কেৰাহীত পূৰা জুই দি পিনি মানে গৰম কৰিছে, গৰম কৰি এটা জোখত গৰম কৰিব লাগিব যাতে বহুত বেছি হৈ নাযায়, তেওঁলোকে সেই জোখটো গম পাই যায় আৰু সদায় লাগি থাকে বুলি ক'ব লাগিব। কাৰণ মানে তেওঁলোকে উলিয়াই থাকে এই পকাতেল, আৰু লাগিলেতো আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু এইফালে চাওক ইমান ধুনীয়াকৈ এটা বেটেত আৰু গৰমে গৰম বহাব লাগিব, কোনো ধৰণৰ ৰখি থাকিব নালাগিব। যদি অপেক্ষা কৰে বেয়া, যেনে তিলৰ লাড়ুটো, তিলৰ লাড়ু আপোনাৰ অপেক্ষা কৰিলে তিল নুঠে, তিলৰ লাড়ু নুঠে, ঠিক তেনেদৰে মানে ইয়াত সেইটোৱে আৰু মেইন। আৰু এইফালে চাওক বেটেৰীটো পূৰা বেটেত ঠেচি ঠেচি সুমি আছে, আৰু দুটা বা তিনিটা। আৰু এইফালে ব্যৱহাৰ দুবাৰলৈকে পাৰি মানে একেখিনি সৰিয়হ তেল দুবাৰলৈকে উলিয়াব পৰা যায় বুলি কৈছে, আৰু পূৰা ঠেচি ঠেচি ভয় আছে। আৰু ইয়াৰ পৰা ওলাব আমাৰ পকা তেল। আগতে মানে কি হয়, এই তেল আমাৰ যদি চৰ্দি লাগে মানে নাকত শুঙিবলৈ দিয়ে, দুবাৰ ল'বলৈ সাহসেই নহয় এই তেল শুঙিবলৈ, ইমানেই জ্বালা। আৰু এই তেল সঁচাই বজাৰৰ তেলৰ তুলনাত সদায় সুকীয়া, আৰু এই তেল উলিয়াবলৈ ইমানো সহজ নহয়, সুবিধা লাগিব মেইন। আৰু এইফালে তেলিহালিত চাওক বেটেৰী দুটা ভৰাই দিছে, আৰু ইফালে পিছফালে পূৰা বহি দিব, মানুহ ৱেট দি দিব, আৰু এইফালে চেপা খাই ওলাই আহিব। চাব দেই, এইফালে ওলাই আহিব এতিয়া, ধৰ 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 এইফালে চাওক, এই ওলালেই আৰামছে। আৰু মেইন কথা এইবিলাক থাকিব লাগিব, আৰু বহুত আগতে থকা মানুহো মানে এতিয়া নাই, মানে তেওঁলোকে পেৰি মানে খাবলৈ, আৰু আজিকালি মানুহে মানে এইবিলাক লাগি নাথাকে আৰু সেইকাৰণে। কিন্তু বজাৰৰ পৰা লাগে কিনি খাব তেল সৰিয়হ বিক্ৰী কৰি, কিন্তু এই এলাহ বহুতে কাম হয় না, ভাজিব লাগিব, খুন্দিব লাগিব, আৰু ঢেঁকীটো জানিব লাগিব মেইন কথা। আৰু ইয়াৰ যিটো বজাৰ এতিয়া বহুতে মানে বিক্ৰী কৰে আৰু উলিয়াই লৈ, বহুত বেছি উলিয়াব নোৱাৰে কাৰণ বহুতে কাম হয় ইয়াৰ। আৰু এইফালে চব ইমান ধুনীয়াকৈ এইফালে তেলৰ বটল এটা কালাৰ কালাৰ ইয়াৰ কালাৰে হৈছে মানিব লাগিব। ভিডিঅ'টো চাই কেনে পালে? যদিহে ভাল পালে আপোনালোকে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু বহুত বেছি শ্বেয়াৰ কৰি দিব। আৰু নতুন মোৰ চেনেললৈ যিসকল আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আকৌ পুনৰ অন্য এটা ভিডিঅ'ত পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিয়ে আজিলৈ এৰিছোঁ। জয় অসম, জয় হিন্দ।